নমস্কার, আপুনি চাই আছে দুপৰৰ সংবাদ। মই জয়ন্ত মাধৱ গোস্বামী। চিআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত চিআইডিৰ কাৰ্যালয়ত হাজিৰ হয় দেৱব্ৰত শইকীয়া। ইতিমধ্যে চিআইডিৰ জ্যেষ্ঠ বিষয়াই ঘটনা সন্দৰ্ভত জেৰা কৰিছে দেৱব্ৰত শইকীয়াক। চিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ পূৰ্বে আজি দেৱব্ৰত শইকীয়াৰ বাসগৃহত সাক্ষাৎ কৰে ভূপেন বৰাই। আনহাতে এই গোচৰতে কাইলৈ ভূপেন বৰাকো চমন জাৰি কৰিছে চিআইডিয়ে। অৱশ্যে পিতৃৰ শ্ৰাদ্ধৰ বাবে কাইলৈ চিআইডিৰ কাৰ্যালয়ত হাজিৰ নহয় বুলি স্পষ্ট কৰিছে ভূপেন বৰাই। এই মুহূৰ্তত চিআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত ৰাজহুৱা সম্পত্তি ধ্বংসৰ গোচৰত চিআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে দেৱব্ৰত শইকীয়া। ইতিমধ্যে দেৱব্ৰত শইকীয়াই নিউজ 18ৰ সৈতে হোৱা কথোপকথনত তেওঁ জনাইছিল চিআইডিৰ এই গোচৰৰ তদন্তত তেওঁ সহযোগিতা আগবঢ়াব। সেই মৰ্মে তেওঁ চিআইডিৰ কাৰ্যালয়ত আজি হাজিৰ হৈছে, সেই দৃশ্য আমি দেখুৱাইছো। চিআইডিৰ জ্যেষ্ঠ বিষয়াই ঘটনা সন্দৰ্ভত জেৰা চলাই আছে দেৱব্ৰত শইকীয়াক। চিআইডিৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ পূৰ্বে আজি দেৱব্ৰত শইকীয়াৰ বাসগৃহত সাক্ষাৎ কৰে ভূপেন বৰাই। আনহাতে এই গোচৰতে কাইলৈ ভূপেন বৰাকো চমন জাৰি কৰিছে চিআইডিয়ে। অৱশ্যে পিতৃৰ শ্ৰাদ্ধৰ বাবে কাইলৈ চিআইডিৰ কাৰ্যালয়ত হাজিৰ নহয়, এই কথা স্পষ্ট কৰি জনাইছে ভূপেন বৰাই। ইয়াৰ পূৰ্বে কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন শিকদাৰকো চমন জাৰি কৰিছিল চিআইডিয়ে। উলুবাৰীৰ চিআইডিৰ কাৰ্যালয়ত কেইবা ঘণ্টা ধৰি জেৰা চলোৱা হৈছিল জাকিৰ হুছেইন শিকদাৰক। জাকিৰ হুছেইন শিকদাৰক চমন জাৰি কৰাৰ সময়ত, জাকিৰ হুছেইন শিকদাৰ উপস্থিত হোৱাৰ সময়ত দেৱব্ৰত শইকীয়া, ভূপেন বৰাকে ধৰি বিভিন্নজনে সংগ দিয়া পৰিলক্ষিত হৈছিল। ঠিক তেনেদৰে আজি দেৱব্ৰত শইকীয়াৰ চমন জাৰি কৰাৰ বাবে উপস্থিত হোৱাৰ সময়ছোৱাত জাকিৰ হুছেইন শিকদাৰকে ধৰি কংগ্ৰেছৰ আন কেইবাগৰাকীও নেতাই সংগ দিয়া পৰিলক্ষিত হৈছে। মীৰা বৰঠাকুৰকো দেখিবলৈ পোৱা হৈছে। মীৰা বৰঠাকুৰে সংগ দিছে দেৱব্ৰত শইকীয়াক। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়ছোৱাত ৰাজহুৱা সম্পত্তি ধ্বংস কৰাৰ গোচৰ ৰুজু কৰা হৈছিল কংগ্ৰেছৰ কেইবাগৰাকীও বাঘা বাঘা নেতাৰ বিৰুদ্ধে। কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন শিকদাৰক জেৰা চলোৱা হয়, আজি দেৱব্ৰত শইকীয়াক জেৰা চলাই আছে। ঠিক তেনেদৰে কাইলৈ ভূপেন বৰাক চমন জাৰি কৰা হৈছে, কিন্তু ভূপেন বৰাক কাইলৈ চিআইডিৰ কাৰ্যালয়ত হাজিৰ নহয় বুলি স্পষ্টকৈ জনাইছে, কাৰণ তেওঁৰ পিতৃৰ শ্ৰাদ্ধ। দীপাংকৰ দাস আছে পোনপটীয়া সম্প্ৰচাৰত। দীপাংকৰ, হাজিৰ হৈছে চিআইডিৰ কাৰ্যালয়ত দেৱব্ৰত শইকীয়া, কিমান ঘণ্টা ধৰি জেৰা চলাৰ সম্ভাৱনা আছে আজি দেৱব্ৰত শইকীয়াক? নিশ্চয় জয়ন্ত, ঠিক 11:10 বিৰোধী দলপতিগৰাকী আহি উপস্থিত হৈছে চিআইডিৰ কাৰ্যালয়ত। আৰু যিহেতু পূৰ্বৰে পৰা এটা অনুমান কৰা হৈছিল যে যিটো গোচৰৰ ভিত্তিত কংগ্ৰেছৰ বিৰোধী দলৰ অৰ্থাৎ কেইবাগৰাকীও জ্যেষ্ঠ নেতাক চিআইডিৰ ফালৰ পৰা চমন জাৰি কৰা হৈছিল, তাক লৈ এক প্ৰকাৰ ৰাজনীতিকৰণৰ বিষয়টো প্ৰসংগ লাভ কৰিছিল। কিন্তু তাৰে মাজত আজি বিৰোধী দলপতিগৰাকীয়ে কিমান দীৰ্ঘ সময় জেৰাৰ সন্মুখীন হ'ব সেয়া নিশ্চয় লক্ষণীয় হ'ব। কিন্তু 55/2024 নম্বৰৰ যিটো গোচৰ বশিষ্ঠ আৰক্ষী থানাত প্ৰথমে ৰুজু কৰা হৈছিল, আৰু ৰুজু কৰিছিলে দিছপুৰ আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ৰূপম হাজৰিকাই। তাৰপিছত সমগ্ৰ বিষয়টোৰ ওপৰত হস্তক্ষেপ কৰিছিল খোদ ডিজিপি জি পি সিঙে। চিআইডিক সমগ্ৰ গোচৰটো হেণ্ড অভাৰ কৰা হ'ল। আৰু তাৰপিছত যদি চোৱা যায় তেতিয়াহ'লে আজি তৃতীয়গৰাকী কংগ্ৰেছ নেতা অৰ্থাৎ বিৰোধী বৰ্তমান নেতাই বৰ্তমান আহি হাজিৰ হ'ব লগা হৈছে চিআইডিৰ কাৰ্যালয়ত। প্ৰথমে এগৰাকী কংগ্ৰেছ নেতা, তাৰপিছত যদি আমি জাকিৰ হুছেইন শিকদাৰক দেখিবলৈ পাইছিলোঁ, আৰু যিহেতু তৃতীয়গৰাকী নেতা কংগ্ৰেছৰ দেৱব্ৰত শইকীয়া আহি হাজিৰ হৈছে। কিন্তু এটা আৰক্ষীৰ বিশ্বস্ত সূত্ৰৰ পৰা আমি যি খবৰ লাভ কৰিছোঁ যে যিকোনো মুহূৰ্তত গ্ৰেপ্তাৰ হ'ব পাৰে দেৱব্ৰত শইকীয়া, কাৰণ কেইবাটাও নন এভেলেবল ছেকশ্যনত এই সমগ্ৰ গোচৰটো ৰুজু কৰা হৈছে। সেই ভিত্তিত তেওঁক যদি গোচৰটোত আজি গ্ৰেপ্তাৰ কৰা হয় তেতিয়াহ'লে তেওঁ বেল লোৱাৰ কাৰণেও কিছু সুবিধা লাভ কৰিব। অৰ্থাৎ প্ৰথমে তেওঁক এৰেষ্ট কৰোৱা হ'ব, তাৰপিছত তেওঁক CRPC 41 তেওঁক বেলত জামিন দিয়া হ'ব। গতিকে এই বিষয়টোক লৈ কিমান সময় প্ৰয়োজন হ'ব বা তেওঁ কিমান দীৰ্ঘ সময় তেওঁ জেৰাৰ সন্মুখীন হ'ব সেয়া নিশ্চয় সময়ত স্পষ্ট হৈ পৰিব। কিন্তু আজি বিৰোধী দলপতি দেৱব্ৰত শইকীয়াক যিহেতু সংগ দিয়া দেখিবলৈ পোৱা গৈছিল, মীৰা বৰঠাকুৰ গুৱাহাটী লোকসভা সমষ্টিৰ সাম্ভাব্য প্ৰাৰ্থীগৰাকী আজি আহিছে, ভূপেন বৰাক আমি দেখিছিলোঁ। গতিকে ঠিক একেদৰে কংগ্ৰেছৰ কেইবাগৰাকীও বিধায়ক সমৰ্থকৰ সৈতে আজি দেৱব্ৰত শইকীয়া আহি চিআইডিৰ কাৰ্যালয়ত হাজিৰ হৈছে। আৰু এই মুহূৰ্তত চিআইডিৰ শীৰ্ষ আৰক্ষী বিষয়াৰ বৰ্তমান জেৰাৰ সন্মুখীন হৈছে। আৰু ৰাহুল গান্ধীৰ সেই যি ন্যায় যাত্ৰা আছিলে তাত এই মুহূৰ্তত প্ৰায় এখন দীঘলীয়া তালিকা প্ৰস্তুত কৰিছিল অসম আৰক্ষী। আৰু যিদৰে চৰকাৰী সম্পত্তি ধ্বংস কৰাৰ এটা গুৰুতৰ অভিযোগ, সেই অভিযোগক লৈ যিটো গোচৰ ৰুজু কৰা হ'ল, আৰু তাৰপিছত আৰক্ষীয়ে যিদৰে এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত যিদৰে সমগ্ৰ বিষয়টোক লৈ তদন্ত আৰম্ভ কৰিছে, এয়া বিৰোধীও সমালোচনাৰ সন্মুখীন হৈছে, শাসক পক্ষও সমালোচনাৰ সন্মুখীন হৈছে।
গতিকে সময়ত জয়ন্ত স্পষ্ট হৈ পৰিব যদি দেৱব্ৰত শইকীয়া আজি সঁচাকৈ গ্ৰেপ্তাৰ হয় তেতিয়াহ'লে তেওঁ কিমান সময়ৰ ভিতৰত বেল লব বৰায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে দীপাংকৰ যে মুখ্যমন্ত্ৰীৰ হেঁচাত কেতিয়াও সেয়াও নামানে লাগিলে গ্ৰেপ্তাৰ বৰণ হ'ব তথাপিও মুখ্যমন্ত্ৰীৰ হেঁচাত সেও নামানে যিসকলে সেও মানিলে সেইসকল বিজেপিলৈ গ'ল আৰু সেইসকলৰ বিৰুদ্ধে এতিয়া CIDৰ চমনো নাই এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰাই নিশ্চয় ভূপেন বৰাকো আজি আমি দেখিবলৈ সক্ষম হৈছিলোঁ দেৱব্ৰত শইকীয়াৰ লগত আৰু তেওঁ কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য তেওঁ সংবাদ মাধ্যমৰ আগত ৰাখিছে আৰু পূৰ্বেও তেওঁ বাৰম্বাৰ এটা কথা উল্লেখ কৰিছে যে তেওঁ নিৰাপত্তাহীনতাত ভুগিছে কাৰণ ৰাজ্যৰ যিগৰাকী মূল বিৰোধী কংগ্ৰেছৰ যিগৰাকী সভাপতিক বাৰম্বাৰ অপদস্থ কৰাৰ নিচিনা ঘটনাও সংঘটিত হৈ আছে কিন্তু সেই ক্ষেত্ৰত অসম আৰক্ষীৰ যিধৰণৰ এটা ভূমিকা থাকিব লাগিছিল সেই ভূমিকা কিন্তু বাস্তৱত দেখিবলৈ পোৱা যোৱা নাছিল এক প্ৰকাৰ সেই কথা বিৰোধীয়ে বাৰম্বাৰ তেওঁলোকে কেমেৰাৰ সন্মুখত স্পষ্টতাৰে মন্তব্য আগবঢ়াইছে কিন্তু শেহতীয়াকৈ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়ত ৰাজ্যৰ কেইবাটাও স্থানত যি বিক্ষিপ্ত ঘটনা সংঘটিত হৈছিল আমি দেখিবলৈ সক্ষম হৈছিলোঁ গুৱাহাটীৰ খানাপাৰাত যিধৰণৰ এটা অভাৱনীয় পৰিস্থিতিৰ ঘটনা সন্মুখীন হৈছিল ঠিক সেই সময়তে এনেদৰে বহুখিনি অভিযোগ আছে এইসকল নেতাৰ বিৰুদ্ধে আৰু এই অভিযোগ খণ্ডন কৰি গৈছে কংগ্ৰেছৰ এইসকল নেতাই আমি সেই বিষয়ে জানিম দীপাংকৰ কিছু সময় ৰখাম দেৱব্ৰত শইকীয়াৰ ভাষ্য আছে CIDৰ কাৰ্যালয়ত হাজিৰ হোৱাৰ মুহূৰ্তত তেওঁ কি কৈছে সংবাদ মাধ্যমৰ সন্মুখত আগবঢ়াইছো সেই ভাষ্য আজমল চাহাবে সাম্প্ৰদায়িক সম্প্ৰীতি নষ্ট কৰিব পৰা মন্তব্য এটা দিয়াৰ কাৰণে অসমৰ বিভিন্ন থানাত গোচৰ হৈছিল তেতিয়া তেওঁলোকে কৈছিল যে সুবিধাৰ বাবে আমি গোটেইখিনি গোচৰ এটা জেগাত আনি লওঁ কেছটো বোধ কৰোঁ বৰদৰুদ্দিন আজমল চাহাবৰ শিলচৰ নে কৰিমগঞ্জ ক'ৰবাত হৈছিল তেতিয়া তেখেতক সুবিধা দিবলৈ গোটেই কেছখিনি বিভিন্ন থানাৰ গোচৰখিনি এক জেগাত আনি লৈ থুপ খুৱাই লৈ এতিয়া বহি আছে চৰকাৰে একো দিগদাৰ কৰা নাই আমাৰ এতিয়া কেতিয়াবা আমাৰ মানুহক যিহেতু ভূপেন বৰা ডাঙৰীয়াক ধাক্কা ধাকি কৰি আঘাত কৰিছিল জামগুৰি হাতত কেতিয়াবা তালে মাতে কেতিয়াবা যোৰহাটত পথ ভুল হ'ল কাৰণে ইফালে গ'ল সিফালে গ'ল বুলি কৈ তালে মাতে এতিয়া গুৱাহাটীৰ কেছটোৰ কাৰণে ইয়ালৈ মাতিছে তো আমাক মানে ব্যতিব্যস্ত হাৰাশাস্তি কৰিব বিচাৰে সেইটোৱে ক'ব লাগিব একেষাৰে ক'ব গ'লে দীপাংকৰ সেয়া আছিল দেৱব্ৰত শইকীয়াৰ ভাষ্য যে হাৰাশাস্তি কৰাৰ বাবেই এনেদৰে হকে বিহকে তেওঁলোকক চমন জাৰি কৰা হৈছে কেতিয়াবা যোৰহাটলৈ কেতিয়াবা CIDৰ কাৰ্যালয়লৈ আনহাতে জাকিৰ হুছেইন চিকদাৰক যেতিয়া জেৰা কৰা হৈছিল জেৰাৰ অন্তত ওলাই আহি সংবাদ মাধ্যমৰ সন্মুখত কৈছিল যে কোনোধৰণৰ তথ্য প্ৰমাণ দিবই পৰা নাই যে তেওঁলোকে কিবা ৰাজহুৱা সম্পত্তি ধ্বংস কৰিছে নিশ্চয় আমি বিভিন্ন সময়ত কংগ্ৰেছৰ এই নেতাসকলৰ আমি প্ৰতিক্ৰিয়া আমি দৰ্শকসকলক শুনাই গৈছোঁ কিন্তু এটা স্বাভাৱিক যে তেওঁলোকে বাৰম্বাৰ কৈছে তেওঁলোকে অস্বস্তিত পৰিছে তেওঁলোকে এই ধৰণৰ এটা আক্ৰমণমূলক ঘটনাৰ তেওঁলোকে সন্মুখীন হৈছে কিন্তু এই ধৰণৰ বিষয়সমূহ লৈ চৰকাৰখনে যিদৰে গোচৰ জাপি দিছে বুলি এক প্ৰকাৰ অভিযোগ উত্থাপন কৰিছে বিৰোধীয়ে এই ক্ষেত্ৰত কিন্তু বিভিন্নজনে বিভিন্ন ধৰণৰ মত তেওঁলোকে প্ৰকাশ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত প্ৰায় কিছু সময় উকলি গৈছে ভিতৰৰ পৰা কোনো আৰক্ষীৰ আনুষ্ঠানিকতা কোনো ধৰণৰ তথ্য প্ৰকাশ হোৱা নাই কিন্তু আমি যিটো খবৰ লাভ কৰিছোঁ পুনৰ কৈছোঁ হয় সতীৰ্থ সাংবাদিক দীপাংকৰ দাসে আমাক জনাইছে এটা ডাঙৰ খবৰ যে আজি দেৱব্ৰত শইকীয়াক হয়তো গ্ৰেপ্তাৰ কৰিব পাৰে CIDয়ে এই মুহূৰ্তৰ ডাঙৰ খবৰ আমি জনাইছোঁ আমাৰ সতীৰ্থ সাংবাদিক দীপাংকৰে CIDৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা জনাইছে এই খবৰ আজি গ্ৰেপ্তাৰ কৰিব পাৰে দেৱব্ৰত শইকীয়াক যদি গ্ৰেপ্তাৰ কৰা হয় কিহৰ ভিত্তিত গ্ৰেপ্তাৰ কৰে সেয়াও লক্ষণীয় হ'ব গতিকে পৰৱৰ্তী সময়ত সেই বিষয়ে স্পষ্ট হ'ব আজি বৰ্তমান জেৰা চলাই থকা হৈছে কিমান ঘণ্টা জেৰা চলাই সেয়াও আমি পৰৱৰ্তী সময়ত জনাম আৰু কাইলৈ ভূপেন বৰাকো চমন জাৰি কৰা হৈছে CIDৰ কাৰ্যালয়ত হাজিৰ হ'বলৈ কিন্তু ভূপেন বৰাই হাজিৰ নহয় বুলি স্পষ্টকৈ জনাইছে কাৰণ তেওঁৰ পিতৃৰ শ্ৰাদ্ধ আছে ধন্যবাদ দীপাংকৰ আজি ৰাজ্যৰ তিনিখন জিলাত বিকাশৰ যাত্ৰা লখিমপুৰ ডিব্ৰুগড় আৰু তামোলপুৰত চৰকাৰৰ বিকাশৰ যাত্ৰা তিনিওখন জিলাত 1,552 কোটি টকাৰ প্ৰকল্পৰ শুভাৰম্ভ শিলান্যাস আৰু ভূমিপূজন অনুষ্ঠান লখিমপুৰৰ অনুষ্ঠানত অংশগ্ৰহণ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ইয়াৰ পিছতে ডিব্ৰুগড়তো অংশগ্ৰহণ কৰিব ডঃ শৰ্মাই আনহাতে তামোলপুৰত মন্ত্ৰী ইউজি ব্ৰহ্ম আৰু প্ৰমোদ বড়োৰ উপস্থিতিত শুভাৰম্ভ কৰা হয় প্ৰকল্প 100খন বিচনাযুক্ত জিলা চিকিৎসালয়ৰ শিলান্যাস কৰিব মুখ্যমন্ত্ৰীয়ে এই চিকিৎসালয়ত তিনিটা মডিউলাৰ অস্ত্ৰোপচাৰ কক্ষ থাকিব 112 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'ব জিলা চিকিৎসালয় ইয়াৰ লগতে লখিমপুৰৰ চুকুলিভৰীয়াত সন্মিলন কেন্দ্ৰৰ উদ্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে 120খন আসন সম্বলিত আলোচনা কক্ষ 3টা VIP কক্ষ অত্যাধুনিক বিশ্ৰাম কক্ষ থাকিব 16 কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া সন্মিলন কেন্দ্ৰত লখিমপুৰত 679 কোটি টকা ব্যয়েৰে আন 46টা প্ৰকল্পৰ শুভাৰম্ভ আৰু শিলান্যাস কৰা হ'ব ইয়াৰ পিছতে ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীয়ে মুকলি কৰিব 700
পঞ্চল্লিশ কোটি টকাৰে ৬৭টা প্ৰকল্প। নাহৰকটীয়াত নামচাং চাহ বাগিচা পি এম এ ৱাই গ্ৰামীণ কলনি মুকলি কৰিব মুখ্যমন্ত্ৰীয়ে। এই পি এম এ ৱাই গ্ৰামীণ কলনীত থাকিব বহু সুবিধা। পি এম এ ৱাইৰ অধীনত ১১৩টা আৱাসৰ এক ক্লাষ্টাৰ স্থাপন কৰা হৈছে। জলজীৱন মিছনৰ অধীনত নলযুক্ত পানী যোগানৰ ব্যৱস্থা আছে কলনীত। লগতে অংগনবাড়ী কেন্দ্ৰ, শিশু উদ্যান স্থাপন, সৌৰচালিত বিজুলী চাকি আদিৰ ব্যৱস্থা আছে। ৫ কোটি টকা ব্যয়েৰে নিৰ্মাণ কৰা হৈছে পি এম এ ৱাই গ্ৰামীণ কলনী। আনহাতে তামোলপুৰত ১৯৯ কোটি টকা ব্যয়েৰে নিৰ্মাণ হ'বলগীয়া সংহত জিলা আয়ুক্তৰ কাৰ্যালয়ৰ ভূমিপূজন, ৬২ কোটি টকা ব্যয়েৰে আন ১৯টা প্ৰকল্পৰো শুভাৰম্ভ আৰু শিলান্যাস কৰা হ'ব। প্ৰকল্প ক'ৰবাত নহয় ক'ৰবাত স্থবিৰ হৈ আছিল, সেই প্ৰকল্পবোৰে আজি গতি লাভ কৰিছে। এতিয়া আপোনালোকে নিজে দেখা পাইছে যে নাৰায়ণপুৰৰ পৰা কলিয়া ভোমোৰা দলঙলৈ যাওঁতে আগত যদি ৩ ঘণ্টা সময় লাগিছিলে, এতিয়া ২ ঘণ্টা সময়ত গৈ আমি পাব পাৰোঁ। জামুগুৰি আৰু তেজপুৰৰ মাজত কোনো দূৰত্বই নোহোৱা হৈ গ'ল। আজি আমাৰ ৰাজ্যখনৰ পৰিৱৰ্তন এতিয়া সকলোৰে চকুত লগা। পৰিৱৰ্তনৰ লগে লগে আমি মধ্যবিত্ত আৰু দৰিদ্ৰ লোকসকলৰ বাবে নিৰন্তৰ সহায় আমাৰ কাৰ্যসূচীসমূহ আমি চলাই ৰাখিছোঁ। আজি বিপুৰীয়া সমষ্টিত ৭০০-৮০০ ল'ৰাই চৰকাৰী চাকৰি পাইছে, এটকাও ঘোচ দিবলগীয়া হোৱা নাই। ১,০০,০০০ চাকৰিৰ পৰ্যায় শেষ কৰি এতিয়া আমি আৰু ৩৫,০০০ নতুন চাকৰিৰ পথ আমি মুকলি কৰি দিছোঁ, বিজ্ঞাপন আদি খুলি দিছোঁ। জুলাই মাহত ইয়াৰো বিজ্ঞাপন হ'ব আৰু ২৪ৰ ভিতৰত সেই নিযুক্তিৰ প্ৰক্ৰিয়াও আমি শেষ কৰিম। প্ৰতিশ্ৰুতি দিছিলোঁ ১,০০,০০০, হয়তো ২০২৬লৈকে যাওঁতে যাওঁতে ই ১,৫০,০০০ পাৰ হৈ যাবগৈ। এইধৰণে আজি আমি অসমখনক সজাই পৰাই তুলিছোঁ। আজি বিপুৰীয়া সমষ্টিত এই ধৰণে বিকাশৰ যাত্ৰাত আৰু এটা নতুন পদক্ষেপ ল'বলৈ পাই মই আনন্দিত, আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদৰ বাবেই আজি আমাৰ ৰাজ্যখনক আমি এনেকৈ আগুৱাই লৈ যাব পাৰিছোঁ। মোৰ বিশ্বাস যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া যেতিয়া তৃতীয়বাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী হ'ব, আমাৰ অসমখন আৰু বেছি আগুৱাই যাব, তাক মই সম্পূৰ্ণৰূপে বিশ্বাস কৰোঁ। মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ এদিন পূৰ্বে সন্ধিয়া লখিমপুৰত বন্তি প্ৰজ্বলনেৰে মুখ্যমন্ত্ৰীক আদৰণি জনালে লখিমপুৰবাসীয়ে। লখিমপুৰৰ বিধায়ক মানৱ ডেকাৰ পৃষ্ঠপোষকতাত বন্তি প্ৰজ্বলন অনুষ্ঠানত ভাগ ললে বহু লোকে। লখিমপুৰত আজি ৮০৬ কোটি টকাৰ প্ৰকল্পৰ মুকলি তথা আধাৰশিলা স্থাপন কৰে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। আহিছে আহিছে হিমন্ত আহিছে আশাৰে বতৰালৈ, পুৰা দে পকাই দিওঁ ওলাই যাবলৈ সহাৰি। লোকসভা নিৰ্বাচনক লৈ আজি ৰাজ্যৰ সকলো জিলা আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰে বৈঠক। নিৰ্বাচন আয়োগৰ হোটেল ৰেডিশ্যন ব্লুত অনুষ্ঠিত হৈছে এই বৈঠক। ৰাজ্যৰ আইন শৃংখলা পৰিস্থিতি কেনেকুৱা, স্পৰ্শকাতৰ ভোটকেন্দ্ৰ কিমান হ'ব, তেনে এলেকাত প্ৰয়োজন হ'ব অধিক নিৰাপত্তাৰক্ষীৰ, পাহাৰীয়া জিলাসমূহত উগ্ৰপন্থীৰ সক্ৰিয়তা কেনেকুৱা, নিৰ্বাচন কেতিয়া অনুষ্ঠিত কৰা উচিত, এনেধৰণৰ বিভিন্ন বিষয় আলোচনা কৰিছে নিৰ্বাচন আয়োগে। ইতিমধ্যে মঙলবাৰে জনতা ভৱনত নিৰ্বাচন আয়োগে ৰাজ্যৰ মুখ্য সচিব পৱন বৰঠাকুৰ, ডিজিপি জি পি সিং আৰু ৰাজ্যিক মুখ্য নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলৰ সৈতে ৩খন বৈঠকত মিলিত হৈছিল নিৰ্বাচনী আয়োগ। আজিৰ বৈঠকৰ পিছতে নিৰ্বাচনৰ দিন সন্দৰ্ভত চূড়ান্ত সিদ্ধান্ত ল'ব নিৰ্বাচনী আয়োগে। অতীত সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে সংযুক্ত হৈছো পোনপটীয়া সম্প্ৰচাৰত। বলেন, কেইখন বৈঠক এই মুহূৰ্তত সমাপ্ত হ'ল আৰু কেইখন বৈঠক আছে, কেনেকুৱা ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব পাৰে নিৰ্বাচনৰ ক্ষেত্ৰত? বিহুৰ আগেয়ে হ'ব নিৰ্বাচন নে বিহুৰ পিছত এটা পৰ্যায়ত নিৰ্বাচন হ'ব? জয়ন্ত, ইতিমধ্যে ১০ বজাৰ পৰা আৰম্ভ হোৱা যিখন বৈঠক, সেই বৈঠকে ইতিমধ্যে প্ৰায় ২ ঘণ্টা সময় অতিক্ৰম কৰিলে আৰু সেই ধৰণে যদি চোৱা হয় এই বৈঠকখন কিছু দীঘলীয়া হ'ব, কাৰণ আটাইকেইগৰাকী জিলা আয়ুক্ত আৰু ঠিক একেদৰে
জিলা অধীক্ষকৰ হতে আৰক্ষী অধীক্ষকৰ হতে যিখন বৈঠক সেই বৈঠকখনে আচলতে পৃথকে পৃথকে বৈঠক অনুষ্ঠিত হৈছে আৰু বিশেষকৈ তাত ভাগ কৰা হৈছে যিসমূহ জিলা স্পৰ্শকাতৰ বা যিসমূহ জিলাত কিছু নির্বাচনী বাধা পূর্বৰ ধৰণৰ আছিলে গতিকে সেই সমূহ জিলাৰ ভিত্তিত তাত পৰ্যবেক্ষণ হৈছে গতিকে স্বাভাৱিকতে গোটেই যিহেতুকে এই অসম ভ্ৰমণে নির্বাচনী আয়োগৰ অসম ভ্ৰমণে আচলতে অসমত কিদৰে আচলতে নির্বাচন অনুষ্ঠিত হ'ব অসমৰ নির্বাচনৰ কেইটা পৰ্যায়ত অনুষ্ঠিত হ'ব গোটেই দিশসমূহ নিৰূপণ কৰিব গতিকে স্বাভাৱিকতে এই আজিৰ এই বৈঠকখন অত্যন্ত গুৰুত্বপূৰ্ণ আৰু তাৎপৰ্যপূৰ্ণ বুলি বিবেচিত হৈছে ঠিক যি ধৰণে প্ৰথম দিনৰ কাৰ্যসূচীত দেখিবলৈ পোৱা গৈছিলে যে আৰক্ষী সঞ্চালক প্ৰধান আৰু ৰাজ্য চৰকাৰৰ মুখ্য সচিবৰ সৈতে অনুষ্ঠিত যিখন বৈঠক সেই বৈঠকত ইতিমধ্যে জিলাসমূহ চিহ্নিত কৰা হৈছে কি পৰ্যায়ত কি ধৰণে আগবাঢ়িব লাগিব সেইসমূহৰ কথা সবিস্তাৰে প্ৰকাশ কৰা হৈছে গতিকে তাৰ পিছত আজিৰ এইখন বৈঠক বিশেষভাৱে সূক্ষ্ম পৰ্যায়ত মাইক্ৰস্কোপী আকাৰত এইখন বৈঠক হ'ব গতিকে এই বৈঠকখনে বিশেষকৈ প্ৰতিখন জিলাৰ সেইসমূহৰ গাঁথনি তথা সেইসমূহৰ পৰ্যায়সমূহ আজি বিবেচনা কৰা হৈছে গতিকে সমষ্টি নিৰ্ধাৰণৰ পিছৰ যিহেতুকে এইখন লোকসভা নিৰ্বাচনৰ এয়া প্ৰথমটো অসমত নিৰ্বাচন হ'ব গতিকে এই সমস্যা ইয়াত কোনবোৰ থাকিব কোনবোৰ কাৰক হ'ব পাৰে এই সকলোবোৰ দিশ এই মূৰত সবিস্তাৰে প্ৰকাশ কৰা হৈছে আৰু সেইধৰণে আচলতে প্ৰতিখন জিলাৰ আয়ুক্ত আৰু আৰক্ষী অধীক্ষকৰ পৰা সেইধৰণে আচলতে নিৰ্বাচনী বিষয়াসকলে শুনিছে কথাখিনি আৰু তেখেতসকলে সেইধৰণে আগবাঢ়িছে গতিকে বিহুৰ ঠিক আগতে হ'ব নে বিহুৰ আগত এটা পৰ্যায় আৰু বিহুৰ পিছত এটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব দুটা পৰ্যায়ৰ সলনি তিনিটা পৰ্যায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব এই সকলোবোৰ দিশ কিন্তু এই আজিৰ এই বৈঠকখনেই হয়তো নিৰূপণ কৰিব বা এই স্থানৰ পৰা তেখেতসকলে যেতিয়া দিল্লীলৈ উভতি যাব ইয়াত যিকেইখন বৈঠক ইতিমধ্যে যোৱাকালি দিনৰ ভাগত অনুষ্ঠিত হোৱা তিনিখন বৈঠক আৰু আজিৰ যিখন মূল বৈঠক সেই বৈঠকখনৰ সিদ্ধান্ত গ্ৰহণ কৰিব ইয়াৰ যিসমূহ প্ৰশাসনিক বিষয়াসকলে যিধৰণে তেখেতসকলক কাৰকসমূহ নিৰ্ভৰ কৰাব বা তেখেতসকলক পতিয়ন নিয়াবলৈ চেষ্টা কৰিব সেইধৰণে আগবাঢ়িব যদিও বা শাসকীয় পক্ষৰ তৰফৰ পৰা যন্ত্ৰ কোৱা হৈছে যে নিৰ্বাচন বহাগ বিহুৰ প্ৰাক মুহূৰ্তত বা বহাগ বিহুৰ সন্মুখতে আচলতে পাৰ কৰিব লাগিব কিন্তু সেয়া আচলতে গোটেই বিষয়টো নিৰাপত্তা বা অন্যান্য যিখিনি নিৰ্বাচনী কাৰক থাকিব সেইসমূহৰ ওপৰত নিৰ্ভৰ কৰিব গতিকে যদিও বা উৎসৱ আনন্দৰ মাজত বা পূৰ্বতো আমি দেখিবলৈ পাইছোঁ যে বিহুৰ আনন্দ পূৰ্বৰ বা বিহুৰ ঠিক পিছতো এই ধৰণৰ নিৰ্বাচন বিহুৰ আগত নে পিছত সেই সিদ্ধান্ত আজিৰ এই বৈঠকতে গ্ৰহণ কৰা হ'ব আৰু পৰৱৰ্তী সময়ত অসমত নিৰ্বাচনৰ দিন ঘোষণা কৰিব নিৰ্বাচন আয়োগে যাৰ কাৰণে এই বৈঠকে যথেষ্ট তাৎপৰ্য আৰু গুৰুত্ব বহন কৰিছে আপুনি লক্ষ্য ৰাখক বলেন আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম ধন্যবাদ এই মুহূৰ্তত দুপৰ সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বাণিজ্যিক বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল কংগ্ৰেছে কিন্তু ৰেৱন্ত ৰেড্ডি 50 বছৰীয়া ৰেৱন্ত ৰেড্ডিক অগ্ৰাধিকাৰ দি তেলেংগানাত সুফল পাইছিলে গতিকে তেলেংগানা মডেল সমগ্ৰ দলটোত তেলেংগানা মডেল প্ৰযোজ্য কৰাৰ কিন্তু অৱকাশ আছে কিন্তু কংগ্ৰেছ হাইকমাণ্ডে কি সিদ্ধান্ত লয় সময়তহে গম পোৱা যাব ডি কে শিৱ কুমাৰ ৰাজনীতিৰ দৃষ্টিৰে আন এজন যুৱ নেতা তেওঁকো অগ্ৰাধিকাৰ নিদি তেওঁক উপ মুখ্যমন্ত্ৰী পতা হ'ল কৰ্ণাটকত যাৰ ফলস্বৰূপে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী চিদ্দাৰামায়া আৰু ডি কে শিৱকুমাৰৰ মাজত মাজে মাজে সংঘাতৰ বাতৰি আহি থাকে আৰু যদিহে অনাগত সময়ত ডি কে শিৱকুমাৰ আৰু চিদ্দাৰামায়াৰ মাজত সংঘাত হৈ কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰখনৰ পতন ঘটে ইয়াত আচৰিত হ'বলগীয়া একো নাথাকিব তাৰপিছত আহিল গান্ধী পৰিয়াল বিগত সময়ৰ দৰে ইন্দিৰা গান্ধী বা ৰাজীৱ গান্ধীৰ সদৃশ বৰ্তমানৰ বা ছোনিয়া গান্ধী সদৃশ বৰ্তমানৰ গান্ধী পৰিয়ালৰ দুজন সক্ৰিয় নেতা প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধীৰ যি বিচক্ষণতা সেই বিচক্ষণতাত বহুতে প্ৰশ্ন উত্থাপন কৰে বা তেওঁলোকৰ যি নিৰ্বাচন জয়ী কৰোৱা দলটোক নিৰ্বাচন জয়ী কৰোৱা যিধৰণৰ ভূমিকা হ'ব লাগিছিল বা ভূমিকা থাকিলেও তেওঁলোকৰ আকৰ্ষণ আজিৰ যুগত নাই বুলি আজিৰ তাৰিখত নাই বুলি বিভিন্নজনে ক'ব বিচাৰে যদিও বা গান্ধী পৰিয়ালৰ বাহিৰৰ এজন মল্লিকাৰ্জুন খাৰ্গে এজন ব্যক্তিক দলটোৰ দায়িত্ব অৰ্পণ কৰা হ'ল তথাপিও কিন্তু গান্ধী পৰিয়ালৰ প্ৰভাৱ দলটোৰ প্ৰতিটো স্তৰত পৰিলক্ষিত হ'ল প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধীৰ ৰাজনৈতিক সভাত বহু লোকৰ সমাগম ঘটিব পাৰে তেওঁলোকে কোৱা কথা শুনিবলৈ বহু লোক আহিব পাৰে কিন্তু তেওঁলোকে
অবশেষত কাইলৈ ঘোষণা হ'ব কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। দিল্লীত কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত চূড়ান্ত হ'ব প্ৰাৰ্থী তালিকা। 7-8 আৰু 9 মাৰ্চত হ'ব লগীয়া এই বৈঠকৰ প্ৰথম দিনাই অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা। ইপিনে বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণা হোৱাৰ 3 দিন পাছতো কংগ্ৰেছে প্ৰাৰ্থী তালিকা ঘোষণা নকৰা সন্দৰ্ভত মন্তব্য কৰি প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে ক'লে, আমাৰ দল নীতি নিয়মৰ মাজেৰে চলে, আমাৰ দল ৰজাৰ শাসনত চলা দল নহয়, গণতান্ত্ৰিক নিয়মৰ মাজেৰে কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ওলোৱাৰ সময় লাগে। লগতে ক'লে, বিজেপি, অগপ, AIUDF দলে আগতে প্ৰাৰ্থিত্ব ঘোষণা কৰক, তাৰ পিছতে আমি কৰিম। অগপয় এটা সমষ্টিতে প্ৰাৰ্থী দিব পৰা নাই, বিৰোধী একগোট হ'বলৈ আপ্ৰাণ চেষ্টা কৰি থকাৰ কথাও ক'লে জাকিৰ হুছেইন চিকদাৰে। জাকিৰ হুছেইন চিকদাৰৰ ভাষ্য আছে, ভূপেন বৰাৰ ভাষ্য আছে, আমি আগবঢ়াম ভাষ্য। কাইলৈ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ সম্ভাৱনা। কিন্তু এইখিনি মুহূৰ্তত কিছু আপডেট আহিছে আমাৰ হাতলৈ। কাইলৈ নহয়, 8 মাৰ্চতহে প্ৰাৰ্থী তালিকা চূড়ান্ত হ'ব অসমৰ। এই মুহূৰ্তৰ আপডেট আমাৰ হাতলৈ আহিছে, 8 মাৰ্চৰ কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠকত প্ৰাৰ্থী তালিকা চূড়ান্ত কৰা হ'ব। কংগ্ৰেছৰ নিৰ্ভৰযোগ্য সূত্ৰই জানিবলৈ দিছে এই কথা। 7-8 আৰু 9 মাৰ্চত 3-দিনীয়াকৈ কংগ্ৰেছৰ কেন্দ্ৰীয় নিৰ্বাচন কমিটিৰ বৈঠক অনুষ্ঠিত হ'ব আৰু সেই বৈঠকতেই অসমৰ প্ৰাৰ্থী তালিকা চূড়ান্ত কৰিব কংগ্ৰেছৰ। 8 মাৰ্চত ঘোষণা হ'ব অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী তালিকা। কৈছোৱেই যে আমাৰ অসম কংগ্ৰেছৰ যিখিনি চিন্তা চৰ্চা সিদ্ধান্ত সেইখিনি আমি কেন্দ্ৰীয় নেতৃত্বক দি দিছোঁ। মইহে কেন্দ্ৰীয় নেতৃত্বক অনুৰোধ জনাইছোঁ কালি আকৌ যে AGP আৰু BJP লিষ্টখন তো আমি দেখিলোঁ, আমি AGP আৰু ARDFৰ লিষ্টখন চাই ল'ব বিচাৰিছোঁ আৰু AGP ARDFৰ লিষ্টখন চাই পেলাই আমি লিষ্ট উলিয়াম। কংগ্ৰেছ দল এটা নিৰ্দিষ্ট নীতি নিয়মেৰে এটা নিৰ্দিষ্ট পথেৰে আগবাঢ়ি গৈ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰে। আমাৰ দল কোনো ৰজাৰ শাসনৰ নিচিনা দল নহয়, যাৰ কাৰণে BJPত থকা যিসকলে তেওঁলোকে ৰজাৰ শাসনত আছে সেইকাৰণে তেওঁলোকে গণতন্ত্ৰৰ ব্যৱস্থাৰ মাজেৰে প্ৰাৰ্থী তালিকা ওলোৱাত তেওঁলোকে বিভিন্ন মন্তব্য কৰে। মই আপোনালোকৰ জৰিয়তে এটা কথা কওঁ, ইতিমধ্যে BJPয়ে প্ৰাৰ্থী তালিকা কৰিছে, অসম গণ পৰিষদেও প্ৰাৰ্থী তালিকা দিব, UDFৰ ফালৰ পৰাও এতিয়ালৈকে এটা সমষ্টি প্ৰাৰ্থী তেওঁলোকে ঘোষণা কৰা নাই। গতিকে নিশ্চিতভাৱে এইবাৰ তেওঁলোকে আগত কৰকচোন, আমি তেওঁলোকৰ গোটেই প্ৰাৰ্থীবিলাক চাই মেলি নিশ্চিতভাৱে কংগ্ৰেছ দলে প্ৰাৰ্থী তালিকা প্ৰকাশ কৰিব। নিৰ্বাচনৰ পূৰ্বে ৰাজ্যৰ ৰাজনীতিত নতুন অংক। সদনত চৰকাৰক সমৰ্থন দিয়া BPFৰে কংগ্ৰেছৰ গোপন বৈঠক। নিৰ্বাচনৰ পূৰ্বে মঙলবাৰী নিশা গুৱাহাটীৰ খানাপাৰাৰ এখন হোটেলত গোপনে মিলিত হ'ল একালৰ 2 মিত্ৰদল কংগ্ৰেছ আৰু BPF। সমাগত লোকসভা নিৰ্বাচনক লৈ হোৱা আলোচনাত ভাগ লয় APCCৰ সভাপতি ভূপেন বৰাই। ইপিনে BPFক প্ৰতিনিধিত্ব কৰে BPFৰ নেতা দুৰ্গা দাস বড়ো আৰু ৰিহন দৈমাৰীয়ে। জানিব পৰা মতে আলোচনাত কোকৰাঝাৰ আৰু দৰং ওদালগুৰি সমষ্টি বিচাৰিছে BPFয়ে। লক্ষণীয়ভাৱে BJP নেতৃত্বাধীন মিত্ৰজোঁটে BPFৰ প্ৰধান প্ৰতিদ্বন্দ্বী দল UPPLক কোকৰাঝাৰ সমষ্টি এৰি দিয়া হৈছে। বিশেষকৈ কোকৰাঝাৰত কংগ্ৰেছ মিত্ৰজোঁটৰ সহায়ত UPPLক পৰাস্ত কৰাৰ কৌশল ৰচনা কৰিছে BPFয়ে। একেদৰে BTCৰ একাংশ সমষ্টিৰে গঠন হোৱা দৰং ওদালগুৰিতো দলীয় প্ৰাৰ্থীক লৈ কৌশল ৰচনা কৰিছে BPFয়ে। বিপৰীতে বিৰোধীৰ মিত্ৰজোঁটত ইটোৰ পিছত সিটো দলৰ অসহযোগিতাৰ সময়ত BPFৰে মিত্ৰতা হ'লে কংগ্ৰেছৰ বাবে এয়া এক ইতিবাচক খবৰ হিচাপে চৰ্চিত হৈছে। লোকসভা নিৰ্বাচনৰ টিকট লাভ কৰাৰ পিছতে বৃহস্পতিবাৰে সমষ্টিত ভৰি থব তপন কুমাৰ গগৈয়ে। তপন গগৈক জয়ী কৰাবলৈ সাজু হৈছে যোৰহাট সমষ্টিৰ BJPৰ দলীয় কৰ্মী তথা বিষয়ববীয়াসকল। শিৱসাগৰ জিলাৰ
ব্লকে ব্লকে আজিৰে পৰা বিজেপি কৰ্মীসকলৰ মাজত অনুষ্ঠিত হৈছে সভা। আগন্তুক লোকসভা নিৰ্বাচনত বিজেপিৰ দলীয় কৰ্মকৰ্তাসকলে কি কি ভূমিকা ল'ব তাক লৈ ব্লক পৰ্যায়ত অনুষ্ঠিত হৈছে সভাখন। উল্লেখযোগ্য যে যোৰহাট লোকসভা সমষ্টিৰ বিজেপিৰ টিকট লাভ কৰাৰ পিছতো চিকিৎসাজনিত কাৰণত সমষ্টিলৈ আহিব পৰা নাছিল তপন কুমাৰ গগৈ। আগবঢ়াম আমাৰ শিৱসাগৰৰ পৰা সাংবাদিক প্ৰদীপ গগৈৰ ৰিপৰ্ট। বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ ৰুদ্ৰসাগৰত আৰু ইয়াতো ব্লক পৰ্যায়ত ব্লকে ব্লকে আচলতে এইকেইদিন মিটিং চলিছে, তেওঁলোকৰ সভা অনুষ্ঠিত হৈছে, কি ধৰণে তপন কুমাৰ গগৈক জয়ী কৰাব পাৰি তাৰে প্ৰস্তুতি চলিছে আৰু ব্যাপক উৎসাহ দেখা গৈছে। বিশেষকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও যোৰহাট লোকসভা সমষ্টিত সভাত অংশগ্ৰহণ কৰিবহি, তেওঁ কেইবাটাও কাৰ্যসূচীলৈ আহিব প্ৰধানমন্ত্ৰীগৰাকী, তাকো লৈ উৎসাহী হৈ পৰিছে। মোৰ কাষত বৰ্তমান আছে এইসকল কৰ্মী, ইয়াত আছে বিজেপিৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক সদস্য কুশল দুৱৰী। জানিব বিচাৰিম কি ধৰণে চলিছে প্ৰস্তুতি। ইতিমধ্যে ইলেকশ্যন ঘোষণা কৰাৰ পাছৰ পৰা আমি বিশেষভাৱে শিৱসাগৰ সমষ্টিয়ে এইবাৰ আমাৰ প্ৰাৰ্থীগৰাকীক তপন কুমাৰ গগৈ ডাঙৰীয়াক যাতে আমি এটা ভাল মাৰ্জিন দি পিনে শিৱসাগৰৰ পৰা আমি আগবঢ়াই পঠাব পাৰোঁ তাৰ কাৰণে প্ৰস্তুতি সভাবিলাক চলি আছে, বিভিন্ন পৰ্যায়ত সভা সমিতি হৈছে। আজি আমি বিশেষভাৱে সমষ্টিৰ আমাৰ আটাইকেইটা মণ্ডলৰ মিলি পিনে আজি আমি সমষ্টিটোৰ নিৰ্বাচনী প্ৰস্তুতিৰ কাৰণে আমি আজি সাজু হ'বলৈ ওলাইছোঁ। কিমান আশাবাদী? আমি 100% আশাবাদী। আৰু জানিব বিচাৰিম, তেওঁলোকৰ বহুসংখ্যক কৰ্মী আছে, তপন কুমাৰ গগৈ কেতিয়া আহি পাবহি, কি খবৰ তেওঁ? তেখেত কাইলৈ আহি আমাৰ মাজত উপস্থিত হ'বহি আৰু বৰ্তমান ঈশ্বৰৰ কৃপা, ৰাইজৰ আশীৰ্বাদ আছে দাদাৰ লগত, তেখেত বৰ্তমান সুস্থ, বহুতখিনি সুস্থ। দাদা আমাৰ মাজত আহি পোৱাৰ লগে লগে আপোনালোকে দেখা পাব যে দলীয় কৰ্মীসকল দুগুণ উৎসাহী হৈ পৰিব আৰু আমি সেই উৎসাহে কাম কৰি যাবলৈ এতিয়া আমি বদ্ধপৰিকৰ হৈছোঁ। বিৰোধী সম্পূৰ্ণ নিষ্প্ৰভ হৈ আছে যোৰহাট লোকসভা সমষ্টিত, কি ক'ব? বিৰোধী বুলিতো তেনেকুৱা কথাই নাই আচলতে, এতিয়া আৰু বিৰোধী বুলি মানে কোনে আহিব কি কথা বুলি আমাৰ কোনো তাত মানে প্ৰশ্ন বা তেনেকুৱা কথা নাহে আমাৰ আচলতে। আমি এইবাৰ 400 পাই আকৌ এবাৰ মোদী চৰকাৰ, আমি সেইটো শ্লোগানে আগবাঢ়িছোঁ, গতিকেলৈ আমাৰ তপন দা এইবেলি জিকিবতো জিকিবই। আৰু কাইলৈ তেওঁ সমষ্টিবাসীৰ ওচৰলৈ আহিব আৰু কেনেদৰে তপন কুমাৰ গগৈক জয়ী কৰাব পাৰি সেই সন্দৰ্ভত বৰ্তমান বিজেপিৰ কৰ্মীসকলৰ সভা অনুষ্ঠিত হৈছে, কোনে কি দায়িত্ব ল'ব সেই সন্দৰ্ভতো ইতিমধ্যে আলোচনাত মিলিত হৈছে। আৰু এই মহাসংগ্ৰামৰ বাবে এতিয়া সাজু হৈছে প্ৰতিটো ৰাজনৈতিক দল আৰু প্ৰাৰ্থী। লোকসভা নিৰ্বাচনক লৈ ইতিমধ্যে কঁকালত টঙালি বান্ধিছে বৰ্তমানৰ দৰং ওদালগুৰি সমষ্টিৰ প্ৰাৰ্থী তথা সাংসদ দিলীপ শইকীয়াই। সমষ্টিটোত ত্ৰিকোণীয় যুঁজ হলে 500,000 ভোটৰ ব্যৱধানত জয়ী হ'ব বুলি মন্তব্য কৰে সাংসদগৰাকীয়ে। তৃতীয়বাৰৰ বাবে ৰাইজে নৰেন্দ্ৰ মোদীক প্ৰধানমন্ত্ৰীৰ আসনত বহুৱাব বুলিও আশা ব্যক্ত কৰে সাংসদগৰাকীয়ে। আগবঢ়াম আমাৰ সাংবাদিক নৱজ্যোতি মহন্তৰ প্ৰতিবেদন। লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়া শেহতীয়াকৈ ঘোষণা কৰা দৰং ওদালগুৰি সমষ্টিৰ বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া মহোদয় আমাৰ লগত আছে। আমি কথা পাতিবলৈ চেষ্টা কৰিম যিহেতু আগন্তুক লোকসভা নিৰ্বাচন, ইতিমধ্যে ৰাজনৈতিক দলসমূহ সাজু হৈ পৰিছে, বিজেপি সাজু হৈছে, অৰ্থাৎ তেওঁলোকে প্ৰাৰ্থী ঘোষণা কৰিছে অসমত। আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম মঙলদৈ লোকসভা সমষ্টি তথা দৰং ওদালগুৰি লোকসভা সমষ্টিত আপোনাৰ মূল প্ৰতিদ্বন্দ্বিতা কাৰ লগত হ'ব বুলি ভাবিছে। আকৌ এবাৰ মোদী চৰকাৰ, নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ ভৱিষ্যদৰ্শী নেতৃত্বত তৃতীয় কাৰ্যকালৰ বাবে ৰাইজে বিচাৰিছে মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী প্ৰধান সেৱক হিচাপে, আৰু দৰং ওদালগুৰি ইয়াৰ ব্যতিক্ৰম নহয়। দৰং ওদালগুৰি ৰাইজেও ইতিমধ্যে সিদ্ধান্ত লৈছে যে আগন্তুক নিৰ্বাচনত উন্নয়নৰ স্বাৰ্থত, শান্তিৰ স্বাৰ্থত, সমন্বয়ৰ স্বাৰ্থত আৰু বিকাশৰ ধাৰাটোক আৰু অধিক শক্তিশালী কৰাৰ স্বাৰ্থত এই যে অনিৰুদ্ধ যাত্ৰা আমাৰ আৰম্ভ হৈছে, ট্ৰিপল ইঞ্জিন চৰকাৰ, দিল্লী চৰকাৰ, দিছপুৰৰ চৰকাৰ, বিটিআৰ চৰকাৰ, এই উন্নয়নৰ ধাৰাটোক স্তব্ধ নোহোৱাকৈ ৰাইজে আকৌ এবাৰ আমাৰ পক্ষত তেওঁলোকে ৰায়দান দিব বুলি আমি বিশ্বাসী।
মাধৱ ৰাজবংশী কংগ্ৰেছৰ প্ৰাৰ্থী হ'বলৈ চৰ্চা চলিছে। দৰং জিলাত ভোট আপোনাৰ কমিব নেকি যদি মাধৱ ৰাজবংশী প্ৰাৰ্থী হয় কংগ্ৰেছৰ প্ৰাৰ্থী? দৰঙৰ ৰাইজে বিজেপিৰ পক্ষত থাকিব। এ আই ডি এফ আপোনাৰ ফেক্টৰ হ'ব নেকি যিহেতু এ আই ডি এফৰ বি পি এফৰ প্ৰাৰ্থী দিব বুলি তেওঁলোকে কৈ আছে? চাওক, এ আই ডি এফ বি পি এফ প্ৰাৰ্থী হ'ব বুলি শুনি আছোঁ। এতিয়া হ'ব চলি বলব বাপ তেহে গুচপু মনত তাপ, আমাৰ কথা এটা আছে, গছত কথাত কঁঠাল, ওঠত তেল, নৌপকতে চেলবেল, এইবিলাক কথাৰ এই মুহূৰ্তত বহুত প্ৰি মেচিউৰ্ড কথা। এই মুহূৰ্তত কাইলৈ কি হ'ব ৰাজনীতিৰ ক্ষেত্ৰখনত আজি মই অনুমান কৰিব নোৱাৰোঁ, কিন্তু এটা অনুমান নিশ্চিত, এন ডি এ বিজেপি দৰং ওদালগুৰি লোকসভা সমষ্টিত যদি ষ্ট্ৰেইট ফাইট হয় তেনেহ'লে মিনিমাম 3 লাখ ভোটত জিকিব, আৰু যদি ট্ৰাইকৰ্ণাৰ কণ্টেষ্ট হয় 3 গুণে প্ৰতিদ্বন্দ্বিতা হয় তেনেহ'লে 5 লাখ ভোটত জিকিব। ধন্যবাদ জনাইছোঁ। আছিলে বিজেপিৰ দৰং ওদালগুৰি লোকসভা সমষ্টিৰ প্ৰাৰ্থী দিলীপ শইকীয়া তথা মঙ্গলদৈ সাংসদ দিলীপ শইকীয়া।